গায়িকাই গোৱা গীত কেনে শুনিলে দেখাত কিন্তু ধুনীয়া সেইকাৰণেই যেন পৰিৱেশন কৰিবলৈ পাই ইখনৰ পিছত সিখন সংগীতানুষ্ঠান এতিয়া সৰ্বত্ৰে আলোচনা কেৱল মৰ্মিতাৰ কথা কিছুমান মানুহৰ মতে মৰ্মিতাক মাতিব নালাগে অসমৰ বিহু মঞ্চত গীত পৰিৱেশন কৰিবলৈ ইয়াৰ প্ৰধান কাৰণটোৱেই হৈছে মৰ্মিতা মিত্ৰ বহিঃৰাজ্যৰ ইতিমধ্যে দেখা গৈছে মৰ্মিতাৰ আগমনত কপিবলৈ ধৰিছে সংগীত জগত এক কথা ক'বলৈ গ'লে সংগীত জগতত লাহে লাহে সৃষ্টি হৈছে প্ৰচণ্ড জোকাৰণিৰ কাৰণ কিছুমান কণ্ঠশিল্পীৰ গীত সামাজিক মাধ্যমত হিট হোৱাৰ পিছতেই লাইভ শ্ব'ৰ বাবে বিজ্ঞাপন দিয়া গায়ক গায়িকাৰ একেবাৰে অভাৱ নাই ৰাজ্যত কি গান গাইছে গানটো সুৰত গাইছেনে নাই সেইবোৰ পিছৰ কথা মুঠতে যি কি নহওক মাত্ৰ এটা গীত ভাইৰেল হোৱা মানেই হৈছে গায়ক লগতে গায়ক মানেই কৰিব লাগিব লাইভ শ্ব' এনেধৰণৰ কিছুমান স্বঘোষিত গায়ক গায়িকাৰ হেঁচাত যেন একেবাৰেই হেৰাই গৈছে বিমান বৰুৱা অনুপম শইকীয়া কৃষ্ণমণি নাথ নিৰ্মালী দাস কৃষ্ণমণি চুতীয়া বৰ্ণালী কলিতা তৰালী শৰ্মা ৰূপম ভূঞাৰ দৰে জনপ্ৰিয় কণ্ঠশিল্পী এনেবোৰ কথা বতৰা বিশেষকৈ বিহুৰ বতৰত সদায়ে থাকে সকলোৱে আকৌ আলোচনাও কৰে কিন্তু তাৰ বিকল্প ব্যৱস্থাহে একো নাথাকে কিন্তু কেইটামান টকাৰ লোভত পৰি একেবাৰে বেয়া সুৰত গীত পৰিৱেশন কৰিবলৈ অহা কণ্ঠশিল্পীক আপুনি বাৰু কি ক'ব সবিশেষ জনাওক এই ভিডিঅ'ৰ কমেণ্ট বক্সত